নমস্কাৰ আজি আপোনালোকৰ ওচৰলৈ লৈ আহিলোঁ খুব ধুনীয়া কুৰ্তিৰ ছেট এয়া চাওক আপোনালোকে ৰেগুলাৰ ইউজ কৰিব পাৰিব কুৰ্তি বিৰাটেই মৰম লগা হয় চাওক এনেকুৱা কুৰ্তি ছেটবোৰ আপোনালোকে ল'ব পাৰিব মানে 850 750 700 600ৰ পৰা আপোনালোকে পাই যাব বিৰাটেই মৰম লগা কুৰ্তি ছেটটো চাইজ আপোনাৰ এল আৰু এম এম এছ পাব আৰু এইটো চাওক বিৰাটেই মৰম লগা ধুতি টাইপত পেণ্টটো আছে ধুতি টাইপত আপোনাৰ পেণ্ট হ'ব এইখন হৈ গ'ল আপোনাৰ দুপাট্টাখন খুব মৰম লগা এটা কুৰ্তি ছেট ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব নেক্সট কালাৰ অপশ্যনটো আপোনালোকক দেখাই দিওঁ এইটো এটা চাওক বিৰাটেই মৰম লগা বটল গ্ৰীণ কালাৰত আছে চাওক ৰাজস্থানী জয়পুৰী ষ্টাইলৰ প্ৰিণ্ট হয় এইবোৰ জয়পুৰী ষ্টাইলৰ প্ৰিণ্ট পেণ্টটো হ'ব পাটিয়ালা এইটো হ'ব পেণ্ট আপোনাৰ এইটো পাটিয়ালা পেণ্ট লগত আহিব এইখন আপোনাৰ দুপাট্টাখন ইয়াতো এনেকৈ কাম কৰি থোৱা আছে আৰু এটা কালাৰ আপোনালোকক দেখাই দিছোঁ এইটো হৈছে আপোনাৰ ৰেডত আহিব চাওক বিৰাটেই মৰম লগা কুৰ্তি ছেটবোৰ আৰু এনেকুৱা কুৰ্তি ছেটবোৰ আপোনালোকে 750 800 800 650 এনেকুৱা মানৰ পৰা পাই যাব আপোনালোকে প্ৰাইচবোৰ জানিবৰ কাৰণে আমাৰ হোৱাটছএপত দিয়া নাম্বাৰটোত কণ্টেক্ট কৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব নমস্কাৰ।